কেতিয়া রজনীগন্ধা আহে সাচ এ বিউটিফুল সিরিয়াল নহয় থ্যাংক ইউ সো মাচ ভেরি গুড আর অসমীয়া শব্দর ব্যবহার সকল সকলকে ক্যারেক্টার কার ভাল লাগিছে আপনার সকলকে ক্যারেক্টার জন কার ভাল লাগিছে ক্যারেক্টার অভিনয় সকলোরে ভাল লাগিছে মানে মই এইজনের বেশি ভাল লাগিছে বলে কব না অল আর টু গুড অল আর টু গুড ফণীধর বৰুৱা ডাক্তৰ ফুল বৰুৱাক জানে নেকি ফুল বৰুৱাৰ মই তৃতীয় ছাত্ৰ অতি ভাল হৈছে দেই ধন্যবাদ মানে সাংঘাতিক ভাল হৈছে অনুৰাগিনী আৰু ৰজনীগন্ধা ৰজনীগন্ধাৰ পিছত আকৌ অনুৰাগিনী চাব লাগে বহুত সময় নষ্ট ইমান কাম থাকে কাম বাদ দি দৌৰা দৌৰিকৈ আহোঁ ঘৰলৈ ৰজনীগন্ধা চাব হেৰিটো বৰ ভাল হৈছে দেই তাকে খুব বেয়া নহ'ব আগৰখন আছে নহয় তোমালোকৰখনৰ আগতে বৃন্দাবন বৃন্দাবনৰ তাকে চাম কলা গগৈ নে পাপৰি গগৈ পাপৰি গগৈ গাইছে নেকি গানটো পাপৰি গগৈ এনেকুৱা কথাটো আছে লহৰ বুলি এখন ছবি আছে তাৰে আপোনালোকৰ এই কথাখিনিয়ে আমাক মানে আমাৰ জীৱনটোত এটা নতুন মাত্ৰা দিয়ে প্ৰথম কথা কাৰণ বহুত সংঘৰ্ষৰ মাজত আমি কাম কৰি আহিলে তোমাক লগ পাই বিৰাট ভাল লাগিলে কিন্তু বহুত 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 ভাল লাগিলে আপুনি যে আমাৰ কষ্ট মই এই গাড়ীখন সেইখিনিতে ৰাখি মই এই গাড়ীখন এইখিনিতে ঘূৰাওঁ দেওবাৰে চলাওঁ বাকীবাৰে নচলাওঁ আহিছিল পুৰীৰ পৰা এনেকৈ ঘূৰাই মেলি যাওঁ প্ৰথম তোমাক দেখিলোঁ সেই তেতিয়াই তেতিয়া নিশ্চয় ৰজনীগন্ধাই ৰজনীগন্ধাই তাইৰ চৰিত্ৰটো যিয়ে কৰিছে নিকুমণি বৰুৱা নিকুমণি গোটেইবিলাক চৰিত্ৰই অতি ভাল তোমাৰ দাদায়ো বৰ ভাল সদায় শুভেচ্ছা থাকিলে আমাৰ যিমানে সময় নষ্ট কৰা আমি সিমানে ভাল পাওঁ আমাৰ সময়বিলাক নষ্ট কৰা আমাৰ চেষ্টাটো অব্যাহত থাকে সময় নষ্ট কৰাৰ সুবিধা এটা আমাক দিলে মানে কাম একো নাই এতিয়াৰ পৰা 2004তে ৰিটায়াৰ আমি দেওবাৰে দেওবাৰে সদায় এজনৰ ঘৰত লগ পাওঁ এই আড্ডা মাৰি মই আহি পেলাই মানে কিমান ভাল লাগিছে নহয় তোমালোকক লগ পাই মই ক'ব নোৱাৰোঁ আচ্ছা মানে এটা মোৰ আজি ভাল দিন দেখা পাই মই তেতিয়া মানে দুদিনীয়া কম আছে মানে এই ছবি অসমীয়া ছবিয়ে হওক ছিৰিয়েলেই হওক দুদিনীয়া নামটো নাই আছে জানো মই জনাত নাই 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 মানে সেইকাৰণে হৈছিলোঁ ডেফিনেটলি
মানে অনুরাগীখন অনুরাগীখন কোনে যোনজন ডাইরেক্টৰ ডাইৰেকশ্যন কৰে পাৰুক কুমাৰ হাজৰিকা তেখেত মোৰ গুৰু হয় মই এছিষ্টেণ্ট কৰিছোঁ মই কাটি বেষ্টেনৰ কাম কৰিছোঁ মই দুখন এইটো বা কাম কৰি আছোঁ এছিষ্টেণ্টৰ কাম এই অজান মোৰ অজান অঁ ঠিক আছে অঁ সিহঁতৰ গুলি অঁ আমাৰ গুলি অঁ আচ্ছা আচ্ছা অঁ অঁ চিন্তা ভাল হ'ব থৈ দিয়া বিৰাট ভাল হওক যিমান ভাল হয় আমি সিমানে ভাল পাওঁ একদম বহুত বেছি শুভেচ্ছা থাকিল বহুত বেছি শুভেচ্ছা থাকিল কিমান ভাল হয় কিমান তোমাক এতিয়া চিনি পালোঁ যেতিয়া মই ক'ব পাৰিম ঘৰত লগ পাই আহিছোঁ দুইজনকে থেংক ইউ থেংক ইউ ভেৰি মাচ সময়খিনি নষ্ট কৰি ঠিক আছে পুৰা যাম ৰেডি লাষ্ট